আজি বহুত দিনৰ মাজত আকৌ ব্লগত আহি গ'লোঁ। ডাইৰেক্ট পেট্ৰল পাম্পত আগত দেখাই যাওঁ আপোনালোকে গণেশ পূজা স্পেচিয়েল। পুৰা ঢেকচেক ঢেকচেক হৈ ৰহা হে। गणेश बाबा का छोड़ दिया, अभी आगे जा रहे तो काल को बनेगा स्पेशल ब्लॉग। ऐसे ही जा रहा है। বহুত বেছি ভিৰ হৈ আছে এফালে, মজা। আৰু এটা দেখাইছো ৰখক, এনজয়। দেখিলে ভিডিওটো দেখালো বহুত বেলেগে মজা, কাৰণ তাত একো কথা ক'ব নোৱাৰিলোঁ, মিউজিকৰ ইমান চাউণ্ড ক'ত কথা ক'ব পাৰিম। সেইকাৰণে এতিয়া বাইকৰ পৰা নামিলোঁ, দাদা ঘৰলৈ গুচি গ'ল, মোকতো নাই ফটোটো, তো এতিয়া গৈ আছোঁ ঘৰ ফালে। তাৰপাছত কালি এনজয়মেণ্ট হ'ব সবচে বেষ্ট কালি। তো আকৌ দিয়ক, কালি লগ পাম ব্লগত।